नमस्कार आपनालोक सकलोके स्वागतम जानाइछो आशा करू आपनालोक सकलोए भाले आछे आज आपनालोकले जलफाय एटा मिठा आचार रेसिपी लै आइछो इतिया देरी नकरू बोलो भिडियोटोर माजले आग्रह इतिया एक केजि मान जलफाय भालकै धुई एटा ससपेनत पानी दि निमख एचामुच दि दुटा उतल आहिबलै दि नमाइ थैछो जलफायखिनि पानीखिनि पा टुकि लै एखन ट्रेत पिटिकि लै दुघण्टामानर बाबे रोद दि शुकुवाइ ललो আচাৰখিনি বনাবৰ বাবে গুড় এবাটি লৈছোঁ তেজপাত দুটা আৰু জলকীয়া লৈছোঁ নটামান ধনিয়া গুটি লৈছোঁ দুচামুচ চফ লৈছোঁ দুচামুচ কলা সৰিয়হ বগা সৰিয়হ দুচামুচ আৰু জিৰা দুচামুচ লৈছোঁ এতিয়া এখন কেৰাহী গেছত বহুৱাই তাত মছলাখিনি কম জুইত ভাজি লৈছোঁ এতিয়া মছলাখিনি ভজা হ'ল বৰ বেছিকৈ ভাজিব নালাগে ইয়াৰ কেঁচা গোন্ধটো আঁতৰিলেই হয় এতিয়া আটাইখিনি মিক্সাৰ জাৰ এটাত ভৰাই গ্ৰাইণ্ড কৰিলোঁ এতিয়া মছলাখিনি বেছি গুড়ি কৰিব নালাগে এনেকুৱা অলপ গোটা গোটা হৈ থাকিলে ভাল আচাৰৰ কাৰণে তেলখিনি গৰম হোৱাৰ পাছত পাঁচফোৰণ শুকান জলকীয়া কেইটামান দি ফোৰণ মাৰি তাত আগতে গুড়ি কৰি ৰখা মছলাখিনি দি অকণমান ভাজি তাত হালধি এচামুচ জলকীয়া গুড়ি এচামুচ সোৱাদ অনুযায়ী নিমখ দি জলফাইখিনি পিটিকি থোৱা জলফাইখিনি আকৌ তাত মিক্স কৰি অকণমান সময় ভাজিব লাগিব এতিয়া জলফাইখিনিৰ মছলাখিনি সোমাই যোৱাকৈ ভাজি লৈ তাত গুড়খিনি দি আকৌ অকণমান লৰাই ভাজি থাকিব লাগিব এতিয়া আপোনালোকে দেখিছে গুড়বিলাক গলিবলৈ লৈছে এনেকৈ আকৌ এক মিনিটমান ভাজি লৈ তাত ভিনেগাৰ দুচামুচ দি নমাই থ'ব লাগিব ভিনেগাৰ দিলে আচাৰবিলাক বহুদিন ভালে থাকে এয়া আমাৰ জলফাই মিঠা আচাৰ ৰেডি হ'ল এই আচাৰবিধ খাবলৈ খুব ভাল লাগে আপোনালোকেও বনাই চাবচোন ভিডিঅ'টো চাই যদি ভাল পায় লাইক কমেণ্ট কৰিব যিসকলে মোৰ নতুনকৈ এই চেনেলটো চাইছে ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো প্ৰেছ কৰিব আজিলৈ আহোঁ ধন্যবাদ